এতিয়া আমাৰ এখন মহিলা বজাৰ 2019 চনত গুৰুজ্যোতি ছাৰ যেতিয়া বিধায়ক আছিল গুৰুজ্যোতি ছাৰে আমাৰ এই মহিলা বজাৰখন কৰিব দিছিল আৰু সেই 19 চনৰ পৰা আজি তাৰিখলৈকে প্ৰতি শনিবাৰে আমাৰ দৰঙৰ যিখিনি মহিলা আছে গোটেইখিনি মহিলা ওলাই আহে নিজৰ ঘৰৰ চব শাক পাচলি নিজে হাতে বনোৱা পিঠা বনোৱা আচাৰ চব বস্তুৱে লৈ আহে এতিয়ালৈ তাৰমানে গোটেইখিনি মহিলা স্বাৱলম্বী হ'ব পাৰিছে নিজৰ বস্তুখিনি নিজে ওলাব পাৰে নিজৰ খৰচটো ঘৰতো কিছু খৰচ দিব পাৰে চলিবলৈও খৰচটো দিব পাৰে তাৰপিছত এনেকুৱাকৈ তাৰমানে চলি আহি আছে আৰু প্ৰতি শনিবাৰে ইয়াতে আমাৰ ঘৰুৱা চব্জি শাক পাচলি আলু পিঁয়াজ চব ঘৰুৱা প্ৰতি শনিবাৰে এই বজাৰখনৰ পৰা মই বহুতে স্বাৱলম্বী হ'ব পাৰিছোঁ যিহেতুকে আগতে ঘৰত বহি আছিলোঁ একো কৰিব নাছিল মালিকৰ পইচাখিনি লৈকে আশা কৰি আছিলোঁ এতিয়াতো নিজে আৰু মালিকৰ পইচালৈকে আশা কৰা নাই এতিয়া পূজা আহি আছে পূজাৰ পইচা আমাৰ কানি কাপোৰ যত যি লাগে আমি নিজে ল'ব পাৰিম তাৰপিছত ঘৰতো চলিবলৈ পঢ়া শুনাৰ পৰা সমস্ত তাৰপিছত মই বেটাৰী গাড়ী এখন ল'লোঁ এই মহিলা বজাৰখনৰ পৰাই স্কুটি এখন ল'লোঁ নিজৰ তাৰমানে যত যি বস্তু লাগে সামগ্ৰী লাগে ঘৰৰ সমস্ত দায়িত্ব ল'ব পৰা হ'লোঁ তাৰপিছত মালিকে আগতে বাহিৰত কাম কৰিছিল এতিয়া মালিককো আনিছোঁ এই মহিলা বজাৰখনৰ কাৰণে মোক হেৰি সহায় কৰিবৰ কাৰণে যিবিলাক ঘৰত বহি আছে হেৰি আগতে আমি যেনেকুৱাকৈ বহি আছিলোঁ ঘৰত তেনেকুৱাকৈ যিবিলাকে আগ এতিয়া বহি আছে অসুবিধা হৈ আছে তেওঁলোকৰ ঘৰত চলিবৰ কাৰণে সকলো ওলাই আহক ঘৰত যিবিলাক সা সম্পদ বস্তু আছে সিহঁতৰ নিজৰ হাতে বনোৱা কানি কাপোৰ যত যি আছে নিজে লৈ আহক ইয়াতে ওলাই আহক নিজে স্বাৱলম্বী হ'ব পাৰিব আৰু আমাকো জানো কোনো জানো বেয়া চকু দি নাচায় জানো আমাৰ নিচিনাকৈ ওলাই আহক আমাক সহায় কৰক